ভাল পাওঁ বাবে মই সাধনা কৰি আহিছোঁ আৰু লগতে পঢ়া শুনাও দুয়োটাকে সমানে ভাল পাওঁ গতিকে আগুৱাই নিবলৈ দুয়োটাকে চেষ্টা কৰিছোঁ মোৰ প্ৰিয় গীত বুলি ক'লে সেই সময় মোৰ প্ৰতিটো গীতেই ভাল লাগে যি সময়ত হয়তো মই জন্মই হোৱা নাছিলোঁ আৰু যেতিয়া মই অনুষ্ঠানসমূহলৈ যাওঁ ৰাইজে বিভিন্ন পুৰণি গীত মোক অনুৰোধ জনায় আৰু মই যিমান দূৰ সম্ভৱ গাবলৈ চেষ্টা কৰোঁ মই মোৰ ভাল লগা পুৰণি গীতসমূহৰ ভিতৰত মই অকণমান এটি গীত আপোনালোকৰ আগত গুণগুণাই দিছোঁ আই মোৰ সোণৰে অসম আই মোৰ সোণৰে মন্দিৰ আই মোৰ ৰ'দত চিকেমিকে কৰে আই মোৰ সোণৰে কলচি সৰগ সৰহী আই মোৰ জন্মৰ যোৱা 3 বছৰ ধৰি ৰাইজৰ অনুৰোধ ৰক্ষা কৰিবলৈ গৈ মই অসমৰ বিভিন্ন প্ৰান্তত সাংস্কৃতিক অনুষ্ঠানসমূহ পৰিৱেশন কৰি আহিছোঁ ৰাইজৰ পৰা বিপুল সঁহাৰি আৰু মৰম পাইছোঁ আৰু সেই মৰমেই মোক সংগীত জীৱনত আগুৱাই যোৱাত অৰিহণা যোগাইছে